নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ কোকাকল পৰিবেশৰ মাজত জ্যোতিনগৰ ভবানীপুৰ শ্যামনগৰ ৰাজহুৱা স্মশানত শেষকৃত্য সম্পন্ন হ'ল কণমানি অবিনাশৰ জিলা প্ৰশাসন আৰক্ষী পৰিয়ালৰ লগতে অঞ্চলবাসীৰ উপস্থিতিত শেষকৃত্য সম্পন্ন তিনিদিনীয়া অভিযানৰ অন্তত আজি ৰাজগড় নলাত উদ্ধাৰ হৈছিল অবিনাশৰ মৃতদেহ ৰাজ্যবাসীয়ে বানত তকবকাই থকাৰ মাজতে দিছপুৰত এআইডিএফৰ বৰভোজ বিধায়ক ৰফিকুল ইছলামৰ বিধায়ক আবাসত বৰভোজত মিলিত হৈ এআইডিএফৰ বিধায়কসকল অৱশ্যে সাংবাদিকৰ আগত উলুটা খৰ মাৰি বিধায়ক ৰফিকুলে কলে বৰভোজ নহয় আলোচনাৰ বাবে একত্ৰিত হৈছিল বিধায়কসকল বিধায়ক আবাসত এআইডিএফৰ গুৰুত্বপূৰ্ণ বৈঠক এআইডি প্ৰধান বৰদনী আছপলৰ উপস্থিতিত বৈঠকত উপস্থিতিত এআইডিএফৰ আটাইকেইগৰাকী বিধায়ক নিৰ্বাচনী পৰাজয়ৰ পিছতে দলৰ মাজত গুৰুত্বপূৰ্ণ বৈঠক দলৰ মাজত থকা অন্তকন্দল বিষয়ত আলোচনা ৰিয়ানৰ দৰে ভাৰতীয় মহিলা দলৰ হৈ অভিষেক ঘটিল উইকেট কিপাৰ বেটাৰ ৰুমা ছেত্ৰী দক্ষিণ আফ্ৰিকাৰ সৈতে চলিত শৃংখলাৰ দ্বিতীয়খন টি20 খেলৰ ষ্টাৰ্টিং লাইনআপত নাম অন্তৰ্ভুক্ত হ'ল ৰুমা ছেত্ৰী জিম্বাবুৱেৰ বিৰুদ্ধে ভাৰতৰ বৃহৎ জয় টিম ইণ্ডিয়া বেটিং বিক্ৰমত ধাৰাসায়ী হ'ল জিম্বাবুৱেৰ টি20 প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় মেচত পৰাজয়ৰ পুতক তুলিলে ভাৰতে দ্বিতীয়খন মেচত 100 ৰানত জয়লাভ কৰে টিম ইণ্ডিয়াই গহপুৰত প্ৰায় 3.5 কোটি টকা জালিয়াতি আৰু প্ৰবঞ্চনাৰে আত্মহত কৰি ৰঙাঘৰৰ আলহী হ'ল নিৰ্মলা চাহ বাগিচাৰ পৰিচালক বাগিচা মালিক পক্ষৰ অভিযোগৰ ভিত্তিত অভিযুক্ত পৰিচালক গৰাকীৰ লগতে তেওঁৰ ভাতৃক হেলেম আৰক্ষীয়ে আটক কৰি জেললৈ প্ৰেৰণ কৰিছে হোজাইত কপিলি নৈৰ ঘটনা কপিলি নদীত গা ধুবলৈ গ'ল হলিত সমাধি ঘটে এটা কিশোৰৰ হোজাইৰ যমুনা চিটত সংঘটিত হৈছে উক্ত ঘটনা চাৰিজন বন্ধুৱে কপিলিত গা ধুবলৈ গৈ সংঘটিত হৈছে ঘটনাটো গা ধুই থকা মুহূৰ্তত কপিলি নৈৰ ফুটত উঠি যায় কিশোৰটি ঢেকিয়াজুলি বান্নাকান্তৰ মাজত মন্ত্ৰী অশোক সিংহাল বান পৰিস্থিতিৰ বুজ ললে মন্ত্ৰীগৰাকীয়ে শীতলমাৰী মৰা বেলখেৰিত বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে এতিয়াও আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তক সকলো সহায়ৰ আশ্বাস দিয়ে মন্ত্ৰীগৰাকীয়ে কলাকবাৰীত বানাক্ৰান্তৰ শিশুৰ মাজত মেজিক বাছ প্ৰায় 40জন শিশুক বানপানীৰ দুখ দুৰ্দশাৰ মাজতো খেল ধেমালিৰ মাধ্যমেৰে ব্যস্ত কৰি ৰাখিছে চাৰিওদিশে বানৰ কবলত পৰি দুখ যন্ত্ৰণাত ককবকাই থকা সৰ্বসাধাৰণ বানপীড়িত ৰাইজে এজাক বৰষুণ দিলে ভয়াবহ হৈ পৰে স্মাৰ্ট গুৱাহাটীৰ পৰিস্থিতি বৰষুণ দিলে পলগতে মহাসাগৰলৈ পৰিণত হয় মহানগৰ আৰু ঠায়ে ঠায়ে ৰাজপথত বৈ আহে ভয়ংকৰ পানীৰ ঢল যাৰ ফলত তিনিদিন পূৰ্বে জ্যোতিনগৰৰ উন্মুক্ত নলাত পৰি উটি গৈছিল কণমানি অবিনাশ চৰকাৰ শেহতীয়াকৈ গুৱাহাটীত কৃত্ৰিম বানে লোৱা ভয়াবহ ৰূপৰ পিছতে বৰষুণৰ বতৰত মহানগৰবাসীক ঘৰৰ পৰা বাহিৰলৈ নোলাবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৃত্ৰিম বান হোৱা অঞ্চলত ৰাইজক যাতায়াতৰ পৰা বিৰত থকাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে ভৰলুমুখৰ ছুইচ গেট সন্দৰ্ভতো নতুন চিন্তা চৰ্চা কৰিব চৰকাৰে গহপুৰৰ মৰনৈৰ মথাউৰি ভাঙি খেতিপথাৰৰ হুৰাহুৰে সোমাইছে পানী আউনিবাৰী মিকিৰ বৰাচুক অঞ্চলৰ মৰনৈ এটা মথাউৰি ভঙাৰ ফলতে বহু কৃষক এতিয়া সমস্যাত পৰিছে বিগত বৰ্ষত জিঅ' বেকেৰে নিৰ্মাণ কৰিছিল ভগ্ন মথাউৰি পলাকবাৰীত বানাক্ৰান্ত শিশুৰ মাজত মেজিক বাছ বানাক্ৰান্তৰ শিশুসকলৰ মানসিক দিশৰ প্ৰতি লক্ষ্য ৰাখি এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰী সংগঠন মেজিক বাছ ইণ্ডিয়া ফাউণ্ডেশ্যনে সমান্তৰালভাৱে শিশুসকলক মেজিক বাছৰ ফালৰ পৰা শিক্ষাদানো কৰিছে কামৰূপ জিলাৰ পলাকবাৰী বিধানসভা সমষ্টিৰ নহিৰ গুইমৰাৰ লোকসকলৰ ঘৰ দুৱাৰ বানৰ কবলত বানপীড়িত লোকসকলক ওচৰতে থকা নহিৰা গুইমৰা আঞ্চলিক হাইস্কুলত থকাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে বান সমস্যাৰ বুজ লবলৈ বৰপেটাত উপস্থিত ধুবুৰী সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইন চেঙা সমষ্টিৰ ভাতকুছিত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ লৈছে সাংসদগৰাকীয়ে দ্বিতীয়তে বানত ভাতকুছি অঞ্চলত ৰাইজৰ ব্যাপক ক্ষতিৰ কথা অৱগত কৰিছে গাঁওবাসীয়ে বৰপেটা টেঙা সমষ্টিৰ ভাতকুছিকে ধৰি প্ৰায় 5খন গাঁৱৰ লোকে যাতায়াত কৰা ভাতকুছিৰ মূল পথটো পকীকৰণ কৰিবলৈ সাংসদ ৰকিবুল হুছেইনক দাবী জনাই ৰাইজে ভাতকুছি আগমন্তিয়া টেকেলবাৰ্লা গোপালপুৰ মাজৰগাঁও আদিকে ধৰি 5খন গাঁৱৰ গাঁওবাসীয়ে যাতায়াত কৰা পথটো বছৰৰ প্ৰায় 8 মাহে থাকে পানীৰ তলত মাতৃপুৰা বিচিন্ন 4টাকৈ কণকণ হাতীপালিক মাতৃত্বৰ মৰম দি লালন পালন কৰিছে মানসৰ বনকৰ্মীয়ে শেহতীয়াকৈ আইনদী কোবাল হুতত উঠি যোৱা কণমানি হাতী পোৱালিকেইটাৰ সৈতে বিশ্বনাথ চাৰিআলি ব্ৰাহ্মণৰ ৰাষ্ট্ৰীয় উদ্যান পকামাটিত মাতৃপুৰা বিচিন্ন হাতী পোৱালিকেইটা এতিয়া মানসৰ আলহী মঙাইগাঁও জিলাৰ ঢলাগাঁৱৰ ভাটিপাৰাত অঘটন ভোগা নৈৰ হুতত শনিবাৰে নিশা উটি গ'ল এজন লোক উটি যোৱা লোকজন হৈছে ঢলগাঁও ভটিপাৰা প্ৰকাশ বৰ্মন বৰ্তমানলৈকে সন্ধানহীন হৈ আছে প্ৰকাশ বৰ্মন ঘটনাস্থলীত উপস্থিত হৈছে এছডিআৰএফ বাহিনী সন্ধানহীন লোকজনক বিচাৰি অভিযান অব্যাহত দুধ নৈ লেলাত সন্ধানহীন হৈ থকা ৰোহিত ৰাভাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এটা পুখুৰীৰ পৰা উদ্ধাৰ হৈছে মৃতদেহটো শনিবাৰে নিশা একেটা পুখুৰীৰ পৰা উদ্ধাৰ হৈছিল ধীমান ৰাভাৰ মৃতদেহ ৰোহিত আৰু ধীমান একেলগে পুখুৰীত গা ধুবলৈ নামিছিল বুলি সন্দেহ কৰিছে ৰাইজে আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে বান শুকোৱাৰ পিছত নাজল নাথৰ অৱস্থা নুমলীগড়ৰ বানাক্ৰান্তৰ এইবাৰ বানৰ কোবাল হুতত উঠি গৈছে নিকৰি মিৰি লোকসকলৰ একমাত্ৰ পথটো যাৰ বাবে এতিয়া যাতায়াত বন্ধ হৈ টকাত ঘৰৰ ভিতৰতে আপত্ত হৈ পৰিছে দুৰ্ভগীয়া লোকসকল উপায়ন্তৰ হৈ নিজৰ গাঁঠিৰ ধন ভাঙি নিকৰি অঞ্চলৰ ৰাইজে যাতায়াতৰ বাবে নিৰ্মাণ কৰিলে বাহৰ হাকু এতিয়া সেই হাকুৰে মৰণক হৰণ দি যাতায়াত কৰিছে অঞ্চলটোৰ লোকে অতি শীঘ্ৰে লোক নিৰ্মাণ বিভাগক পথসমূহ মেৰামতি কৰি যাতায়াতৰ সুব্যৱস্থা কৰাৰ বাবে দাবী জনাইছে এতিয়াও হ্ৰাস পোৱা নাই মহানগৰীৰ বিভিন্ন স্থানত কৃত্ৰিম বান পৰমটৰীয়া নন্দন পথত বৰ্তমানেও একাঠু পানী অইলৰ পাইপলাইন বহুৱাৰ বাবে কৃত্ৰিম বানপানী হোৱা বুলি অভিযোগ কৰিছে স্থানীয় লোকে কৃত্ৰিম বানত আবদ্ধ উত্তৰ গুৱাহাটীবাসী মধুপুৰাবাসী ঘৰ চোতালত এতিয়াও পানীৰ মাজতে আবদ্ধ বছৰত অধিক দিন পানীৰ মাজতে আবদ্ধ হৈ থকাৰ বাবে মধুপুৰাবাসীসকলৰ মাজত দেখা দিছে নানা ৰোগে কেৱল ইমানেই নহয় অঞ্চলটো ঘৰ চোতাল পানীত ডুব গৈ থকা এতিয়া শৌচ প্ৰস্ৰাৱ কৰিবলৈ সমস্যা সন্মুখীন হৈছে লোকসকলৰ মৰাণৰ খোৱাং অঞ্চলত বানৰ প্ৰকোপ কমিলেও আতৰানে ব্ৰানাকাণ্ডৰ দুৰ্দশা ঘৰ বাৰী এতিয়া পানীৰ তলতে আছে ওখ স্থান মাথাউৰি আশ্ৰয় লৈছে এতিয়া কটাবলগীয়া হৈছে শিবিৰতে বানাক্ৰান্ত বৃহত্তৰ খোৱাং অঞ্চলৰ তিনি ঠাইত বহিতিহিং নদীৰ ৰিংবান চিঙাৰ ফলত চেৰেপাখাটি কাৱৈমাৰী শিমলুগুৰি চেনিমাৰী গৰৈমাৰী খলিহামাৰী গেৰগেৰি আদিকে ধৰি কেইবাখনো গাঁও এতিয়া বানৰ কবলত পৰিছে চেৰেপাখাটি গাঁৱৰ ৰাইজে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত অস্থায়ীভাৱে ঘৰ সাজি আশ্ৰয় লৈছে নুমলীগড় বানাক্ৰান্তৰ কাষত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীয়ে বোকাখাত জিলা শাখাৰ সহযোগত দেওবাৰে বান বিধ্বস্ত বোকাখাত সমষ্টিৰ কেইবাটাও অঞ্চলৰ ২৭০টা বানাক্ৰান্ত পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে পথৰ দুৰাৱস্থাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে মহানগৰবাসী পানীৰ পাইপ গেছৰ পাইপ আদি বহুৱাৰ বাবে যিসমূহ ঠিকাদাৰী প্ৰতিষ্ঠানক দায়িত্ব দিয়া হৈছে তেওঁলোকে পাইপসমূহ পুতাৰ পিছত গাঁতসমূহ মেৰামতি নকৰে অথবা উন্মুক্ত অৱস্থাতে পেলাই থৈ যায় যাৰ ফলত এতিয়া বহুকেইটা পথত দুৰ্ঘটনা সংঘটিত হৈছে চাৰিটা দিনতে বাহনী পানীত পৰি তিনিটা শিশু কিশোৰীৰ অকাল মৃত্যু হৈছে বানপানীয়ে যেন কাল হৈ আহিছে মৰিগাঁৱৰ কটাহজাৰীত তিনি কিশু কিশোৰীৰ অকাল মৃত্যুত অঞ্চলজুৰি এতিয়া শোকৰ ছাঁ পৰিছে দুৰ্ভগীয়া পৰিয়ালকেইটাক সান্তনা দিবলৈ উপস্থিত হৈছে তিৱা স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ বৰক্ষেত্ৰী চৰা অঞ্চলত বানৰ সংহাই ৰূপ বৰক্ষেত্ৰীৰ ভাংনামাৰী কুৰিহামাৰী শিয়ালমাৰী চৰতো বানৰ সংহাই ৰূপ ব্ৰহ্মপুত্ৰ বাহনী পানীৰ ফলত জলমগ্ন বৰক্ষেত্ৰী চৰ অঞ্চল বানৰ ফলত ওখ ঠাইত অস্থায়ী শিবিৰ স্থাপন কৰি গৰু ম'হ ছাগলীৰ সৈতে সহৱস্থান কৰিছে বান পীড়িত পৰিয়ালে বানৰ কবলত পৰা বৰক্ষেত্ৰীৰ চৰাঞ্চলৰ লোকসকলৰ মাজত পানী খাদ্য পশু খাদ্যৰ তীব্ৰ সংকটে দেখা দিছে ইফালে বান বিভীষিকাৰ মাজতে স্থানীয় বিজেপি নেতা সোণাবৰ আলীয়ে বান পীড়িতসকলৰ মাজত বিতৰণ কৰিছে চাউল চেনি দাইল বিস্কিট আদি খাদ্য কলিয়াবৰৰ প্ৰলয়ংকাৰী বানৰ ষষ্ঠটো দিন পূৰ্বতকৈ ক্ৰমাৎ হ্ৰাস পাইছে বান পৰিস্থিতি সংহাৰী বানে তছনছ কৰিছে ৩২খনকৈ গাঁও এতিয়া শিবিৰতে দিন পাৰ কৰিছে বানাক্ৰান্তই বানাক্ৰান্তৰ শিবিৰে শিবিৰে গৈ কলিয়াবৰ মহকুমাৰ অসামৰিক চিকিৎসালয়ৰ চিকিৎসাকৰ্মীয়ে স্বাস্থ্য পৰীক্ষা কৰাত ঔষধ বিতৰণ কৰিছে বানৰ এই সময়ছোৱাত প্ৰায়ে দেখা দিছে জ্বৰ চৰ্দি কাহ ডায়েৰিয়া আদি ধৰি অন্য বেমাৰ বানাক্ৰান্তৰ স্বাস্থ্য সুৰক্ষিত ৰাখিবলৈ তৎপৰ হৈ পৰিছে স্বাস্থ্য বিভাগ দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ বহুকেইটা অঞ্চল বানৰ কবলত বিশেষকৈ মানকাছাৰ সমষ্টি পুৰণি শুকচৰ গোটাবাৰী হাজিৰহাট মলাখোৱা আৰু মালিৰালগা গাঁও পঞ্চায়তত প্ৰায় অৰ্ধশতাধিক গাঁও এতিয়া বানৰ কবলত গাঁওসমূহত সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে কৃষিপথাৰ যাৰ বাবে খাদ্য সংকটত পৰিছে এতিয়া পশুধন ইতিমধ্যে জলমগ্ন হৈ পৰিছে পৰাণ শুকচৰৰ পৰা ফুলেশ্বৰ সংযোগী মূল পথ বৰ্তমান বানপীড়িত ৰাইজৰ মাজত হাহাকাৰ অৱস্থা এতিয়ালৈকে জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজে বানৰ কবলত পৰা অঞ্চলসমূহত সাহায্য প্ৰদান কৰাৰ দাবী জনাইছে জিলা প্ৰশাসনক সোণাপুৰৰ ডিগাৰু জাৰিকুছিত বানাক্ৰান্তৰ মাজত খাদ্য সামগ্ৰী বিতৰণ লায়ন্স ক্লাবৰ একাংশ বিষয়ববীয়াক লগত লৈ বানাক্ৰান্তসকলক খাদ্য সামগ্ৰী বিতৰণ কৰিলে পৰিবহণ বিষয়া গৌতম দাসে শিৱসাগৰ দিচাং দিৰৈ নদীৰ পানীয়ে তাণ্ডৱ সৃষ্টি কৰিছে দিচাং পানীৰ বাহনী পানীত এতিয়া দেওবাৰে শিৱসাগৰ বেতবাৰী বৰপাত্ৰ গোহাঁই গাঁৱত অভিজিত চাংমাই পানীত উঠি যোৱাৰ ফলত সলিল সমাধি ঘটিছে অভিজিত চাংমাই নামৰ লোকজনে বজাৰ কৰি বানত প্লাবিত পথৰে ঘৰলৈ বুলি খোজকাঢ়ি গৈ থাকোঁতে ঘটনাটো সংঘটিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অপৰিৱৰ্তিত বান পৰিস্থিতি বৰ্তমানে জলমগ্ন হৈ আছে ৬৯টা বন শিবিৰ বছৰটো দ্বিতীয়টো বানত কাজিৰঙাত মৃত্যু হৈছে ৬টাকৈ গড় পোৱালিৰ বানত মৃত্যু হৈছে ৯৩টা পহুৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এই পৰ্যন্ত বানত মৃত্যু হৈছে ১২৫টা বন্যপ্ৰাণীৰ বাহনৰ খুন্দাত মৃত্যু হৈছে ২টা পহুৰ ইপিনে জলমগ্ন কাজিৰঙাত জীৱন্তে উদ্ধাৰ হৈছে ৯৬টা বন্যপ্ৰাণী বান বিভীষিকাৰ মাজতে কাজিৰঙা বন্যপ্ৰাণী সুৰক্ষাৰ বাবে দিনে নিশা সষ্টম হৈ আছে বনকৰ্মী কিয়নো কাজিৰঙাত বানৰ সুযোগ লৈ বন্যপ্ৰাণী নিধন কৰে চোৰাং চিকাৰীয়ে তিনিচুকীয়া জিলাত বান কিছু হ্ৰাস পাইছে যদিও অন্তপৰাণা বাৰাকণ্ঠৰ লোক দুৰ্দশা তিনিচুকীয়া জিলাৰ গৰমজান এৰাকটি গাঁৱত বানৰ মাজত হাহাকাৰ অৱস্থা দেওবাৰে তিনিচুকীয়াৰ বান পীড়িত অঞ্চলত পৰিদৰ্শন কৰিলে মন্ত্ৰী সঞ্জয় কিষানে লগতে বাৰাকণ্ঠৰ অভাৱ অভিযোগৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে গুৱাহাটী মহানগৰীত জঘন্য ধৰ্ষণ কাণ্ড ৩৬ বছৰীয়া লম্পটৰ কামনাৰ বলি হৈছে এগৰাকী ১২ বছৰীয়া কিশোৰী কটাহপাৰী ৪ নম্বৰ মছজিদৰ সমীপত এই ঘটনাটো সংঘটিত হৈছে আমজাদ আলী নামৰ লম্পটটোৱে শনিবাৰে দিনতে ঘৰত কোনো নথকাৰ সুযোগত কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ ধৃত আমজাদ আলীক গ্ৰেপ্তাৰ কৰিছে গড়চুকাৰক্ষীয়ে চাৰিদুৱাৰ আৰক্ষী থানাৰ অন্তৰ্গত বালিপাৰাৰ ঢেকেৰী গাঁৱত লজ্জাজনক ঘটনা এটি দেৱশিক্ষক খুৰাকে ধৰ্ষণ কৰাৰ অভিযোগ কৰিছে পৰিয়ালে শনিবাৰে ইকবাল বাহাৰ নামৰ লম্পটে খুৰাকটোৱে অপকৰ্ম সংঘটিত কৰিছিল ইতিমধ্যে লম্পটক গ্ৰেফতাৰ কৰিছে চাৰিদুৱাৰ আৰক্ষীয়ে গোৱালপাৰাৰ নিউ লাইফ ফাউণ্ডেশ্যনে যুৱকক মৰিয়ে হত্যা কৰা ঘটনাত জড়িত 6 জনক গ্ৰেফতাৰ কৰিছে বিগত 4 জনত মেঘালয়ৰ নিকাপ সিং মাৰাক নামৰ এজন যুৱকক হত্যা কৰা হৈছিল নিচামুক্তি কেন্দ্ৰটোৰ ভিতৰতে গোৱালপাৰা আৰক্ষী তদন্তত সিসিটিভিত ধৰা পৰিছে নিচামুক্তি কেন্দ্ৰত কৰ্মচাৰী আৰু কেইজনমান যুৱকে ৰডেৰে মৰিয়ে হত্যা কৰাৰ তথ্য যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি ঘটনাক আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলাইছিল নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষ ইতিমধ্যে আৰক্ষীয়ে গ্ৰেফতাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে 6 হত্যাকাৰীক গুৱাহাটীত সক্ৰিয় ড্ৰাগ সৰবৰাহকাৰী চক্ৰ গুৱাহাটীত শ্বেয়াৰ টেক্সিত চলন্ত অৱস্থাতে বিক্ৰী হৈছে ড্ৰাগছ এছজি আৰু গড়চিকাৰক্ষীয়ে অভিযানৰ পিছত পোহৰলৈ আহিছে এই তথ্য বিশেষকৈ গুৱাহাটীৰ ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগ সৰবৰাহকাৰী চক্ৰই চলাই আহিছে এই ভয়ংকৰ বেপাৰ শনিবাৰে নিশা গড়চুক চাৰিআলিত এখন শ্বেয়াৰ টেক্সিৰ পৰা ৪০টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে এছজি আৰু গড়চুক আৰক্ষীৰ অভিযানত জব্দ হৈছে ড্ৰাগছখিনি অতি কৌশলেৰে গাড়ীখনৰ ভিতৰত লুকুৱাই অনা হৈছিল ড্ৰাগছখিনি ড্ৰাগ সৰবৰাহকাৰী তথা বাহনৰ চালক হাজুৰ আনোৱাৰ আলীক গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে তামুলপুৰৰ গড়েশ্বৰৰ ঔগুৰিত এজন ড্ৰাগ সৰবৰাহকাৰীক আটক কৰা হৈছে ১৩টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ ঔগুৰি চকবজাৰত ৰাইজে আটক কৰিছে সৰবৰাহকাৰীটোক ধৃত ড্ৰাগ সৰবৰাহকাৰীটো হৈছে ৰৌমাৰী গাঁৱৰ কাজিমুদ্দিন আলী অসম নাগালেণ্ড সীমান্তৰ লাহৰীজানস্থিত প্ৰজেক্ট নবাৰুণ নামৰ বেচৰকাৰী সংস্থাটোত উলমিল তলাপ অবৈধ ড্ৰাগ সেৱন আৰু যোগানৰ সৈতে জড়িত থকাৰ অভিযোগত এতিয়া বোকাজান মহকুমা প্ৰশাসনে তলা উলমালে সংস্থাটো স্থানীয় লোকৰ অভিযোগৰ ভিত্তিত প্ৰজেক্ট নবাৰুণ নামৰ বেচৰকাৰী সংস্থাটোত খটখটি আৰক্ষীয়ে অভিযান চলাইছিল আৰু অভিযানত ২০ জনৰো অধিক ড্ৰাগ আসক্ত যুৱকক ড্ৰাগ সেৱন কৰি থকা অৱস্থাতে হাতে লুটে ধৰা পেলাইছিল ইতিমধ্যে এই সংস্থাটোৰ প্ৰকল্প সঞ্চালক ৰমজান আলীক আটক কৰিছে আৰক্ষীয়ে লামডিং বজাৰত সংঘটিত হৈছে চুৰি ঘটনা নিউ ধৰ জুৱেলাৰী স্বত্বাধিকাৰী সুবীৰ ধৰৰ ঘৰত সংঘটিত হৈছে চুৰিকাণ্ড চুৰে লুটি লৈ যায় সোণৰ অলংকাৰ সহ নগদ প্ৰায় ৪ লাখ টকা উল্লেখ হৈছে ঘৰত কোনো নথকাৰ সুযোগ লৈ সুধীৰ ঘৰৰ ঘৰত চুৰে চলাইছিল লুটপাট বিশ্বত ক্ৰমবৰ্ধমান জলবায়ু পৰিৱৰ্তনৰ বাবে দেশে একগোট হৈ দিব খোজ চাওক কেনেদৰে ১ কোটি লোকৰ হাততে আছে পৃথিৱীৰ ভাগ্য যি লিখিব নতুন ভৱিষ্যত শীঘ্ৰে আহি আছে কেৱল নিউজ ১৮ নেটৱৰ্কত নিউজ ১৮ অসম নৰ্থ ইষ্ট উপত্যকাত বান বিপৰ্যয় মথাউৰি খহাই পানীয়ে ঘৰ দুৱাৰ একাকাৰ কৰা হাইলাকান্দিৰ আলগাপুৰত বান পীড়িতৰ খবৰ লবলৈ গৈ ধন বিলালে বিধায়কে সমষ্টিবাসীৰ দুখত বুকু বিষাই যোৱা বিধায়কে ১০০ টকাকৈ বুজি দিলে পুৰুষ শিশু কিশোৰৰ বাবে ব্যৱস্থা বেলেগ বিধায়ক নিজামুদ্দিন লস্কৰৰ ডাঙৰক ১০০ টকাকৈ দিয়া বিধায়কে কিশোৰ কিশোৰীৰ বাবে আনিছে ৫০ টকাৰ বানবিল বানপীড়িত ৰাইজৰ সম্ভাৱ্য সকলো পৰিস্থিতিৰ পূৰ্বানুমান কৰি সম্পূৰ্ণ সাজু হৈ অহা বিধায়কে ধন বিলাই উঠি ব্যাখ্যা কৰিলে মথাউৰি খহাৰ কাৰণ দেখিয়া মোৰ ইমান দুখ লাগিছে যে দুখীয়া মানুহৰ ঘৰ বাৰী সব ভাঙি লৈ গেল হাজাৰ হাজাৰ মানুহৰ ঘৰ বাৰী লৈ গেল মানুহে অনাৰে নাখায়া মৰি আছে এনেকুৱা অৱস্থা হৈছে আপোনালোকে একমাত্ৰ কন্ট্ৰেক্টৰৰ নেগলেন্সিৰ কাৰণে আমাৰ কথা হল এইবিলাক কন্ট্ৰেক্টৰত ব্লেকলিষ্ট কৰিব লাগে আলগাপুৰ সমষ্টিৰ জলসম্পদৰ দুজন ঠিকাদাৰৰ ওপৰত পোনপটীয়াকৈ ক্ষোভ উজাৰিলে বিধায়ক নিজামুদ্দিন লস্কৰে ৰাজু চৌধুৰী আৰু কলিম নামৰ ঠিকাদাৰ দুজনক টাৰ্গেট কৰি ব্যৱস্থা লোৱাৰ দাবী জনালে জলসম্পদ বিভাগক জলসম্পদক তুলাধনা দি 6 দিনে অৰ্ধাহাৰে অনাহাৰে থকা বান পীড়িতক 100 টকাকৈ বিলাই দায়িত্ব সামৰিলে আলগাপুৰৰ বিধায়ক নিজামুদ্দিন লস্কৰে হাইলাকান্দিৰ দৰে কাছাৰ জিলাটো দুৰ্দশা আতৰা নাই বান পীড়িতৰ বৰখলা সমষ্টিৰ ৰাখাল খান আৰু তুলমাৰ পাৰ মথাউৰি ছিগি বানে উৰাই পেলালে তিনিখন গাঁও হালচাপৰৰ পাছত ৰাখাল খান আৰু তুলমাৰ পাৰ মথাউৰি ছিগাত হাহাকাৰ লাগিছে ৰাইজৰ বিলাই নাইকিয়া হৈছে খৰচীয়া জীৱ-জন্তুৰ ৰাস্তা ঘাট পানীয়ে বুৰাই পেলোৱাত নাওয়ে শেষ ভৰসা হৈ পৰিছে বান পীড়িতৰ দুৰ্দশাৰ সময়ত ৰাইজক মাত এখাৰ দিবলৈ আহৰি পোৱা নাই কোনো এজন বিধায়ক কিংবা সাংসদে ৰাখালপাৰক আজিলৈকে ভৰি দিয়া নাই কোনো এজন জনপ্ৰতিনিধিয়ে এনে অৱস্থা ভাগ্যকে জীয়াই বানৰ সৈতে মোকাবিলা কৰাৰ চেষ্টা চলাইছে হাইলাকান্দি আৰু কাছাৰ জিলাৰ বানাক্ৰান্তই বানৰ প্ৰকোপৰ পৰা সাৰি যোৱা নাই কৰিমগঞ্জৰ ভাৰত বাংলা সীমান্ত ফেনে ফুটুকাৰে বাঢ়ি অহা কুচিয়াৰা নৈয়ে বুৰাই পেলাইছে সীমান্তৰ কেইবাখনো গাঁও বানৰ বিপৰ্যয়ৰ সময়ত জলসম্পদ বিভাগে মূৰ পুলুকা পৰাৰ বিপৰীতে মথাউৰি ৰক্ষা কৰিবলৈ দিনে ৰাতিয়ে কাম কৰিছে বিএছএফ জোৱানে কেৱল বিএছএফৰ জোৱান কেইজনক ভৰসা কৰি কোনোমতে জীয়াই আছে ভাৰত বাংলা সীমান্তৰ ৰাইজে কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৱজ ৰাজ্যৰ হস্তিকুললৈ নতুন বিপদ হাতীৰ দেহত মাৰাত্মক ভাইৰাছ দেখা দিয়াৰ আশংকা EEHV ভাইৰাছৰ সংক্ৰমণৰ আশংকা হাতীৰ দেহত বানৰ সময়ত এতিয়া খাদ্য সংকটত বন্য হস্তি সংহাৰী বানে এই পৰ্যন্ত প্ৰাণ কাঢ়িলে অৰ্ধ শতাধিক লোকৰ মথাউৰিতে গৰু বহৰ সৈতে একেলগে সহৱস্থান বানাক্ৰান্তৰ মানুহৰ লগতে বান পৰি মহানগৰী জয়ানগৰত মুকলি কৰা হয় একোপ্ৰ ডায়গনষ্টিক নামৰ এটা হেলথ চেণ্টাৰ হাইলাকান্দিৰ পিছত গুৱাহাটীত খোলা হৈছে এই চেণ্টাৰটো সকলো ধৰণৰ তেজকে ধৰি সকলো স্বাস্থ্য পৰীক্ষাৰ সা সুবিধা উপলব্ধ হ'ব অভিনেত্ৰী অমৃতা গগৈ আনুষ্ঠানিকভাৱে মুকলি কৰে এই চেণ্টাৰটো শিৱসাগৰত শিক্ষক হত্যাকাণ্ডক লৈ অব্যাহত আছে চাঞ্চল্য শনিবাৰে শিৱসাগৰ চাই বিকাশ একাডেমীৰ অধ্যক্ষ ৰাজেশ বাবুক এজন উদন্ত ছাত্ৰই হানি খুচি হত্যা কৰিছিল অধ্যক্ষ ৰাজেশ বাবুৰ নশ্বৰ দেহত অন্তিম শ্ৰদ্ধা জনোৱাৰ পিছত অন্ধ্ৰপ্ৰদেশলৈ নিয়াৰ ব্যৱস্থা কৰা হৈছে স্কুল কৰ্তৃপক্ষ কৰিছে ব্যৱস্থা গুৱাহাটীত একেদিনাই উদ্ধাৰ হৈছে দ্বিতীয়টো মৃতদেহ বামুণী মৈদামৰ উদ্যোগিক পামত উদ্ধাৰ হৈছে মৃতদেহটো শ্যামল দে নামৰ এজন ব্যক্তিৰ ঔদ্যোগিক পামৰ প্ৰতিষ্ঠানটোত বিগত দুবছৰে ৱেল্ডাৰ হিচাপে কৰ্মৰত আছিল শ্যামল দে নামৰ লোকজন উচ্চ ৰক্তচাপজনিত ৰোগত ব্যক্তিজনৰ মৃত্যু হৈছে বুলি সন্দেহ কৰিছে বান বিভীষিকাৰ মাজতে বিহালীত গলিছে উপ নিৰ্বাচনৰ বঁটা বিজেপি প্ৰাৰ্থীসকলক লৈ চলিছে সাংসদ ৰঞ্জিত দত্ত আৰু মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ পল্লৱ লোচন দাসৰ মাজত সংঘাতৰ জুই বৰপেটা ৰোডৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা বৰপেটা ৰোডৰ হিমলাগুৰিত ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথত দপদপকৈ জ্বলি উঠিছে এখন মাৰুতি বাহন মৰিগাঁৱৰ লাহৰীঘাটৰ জৰিবৰ গাঁৱত এখন ইটাভৰ্তি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হৈছে ৰাস্তাৰ কাষত ৰখাই থৈছিল ইটাভৰ্তি ট্ৰাকখন আৰু ধাৰাসাৰ বৰষুণৰ ফলতে ৰাস্তাৰ কাষৰ মাটি খহি বাগৰি পৰে ট্ৰাকখন বানৰ মাজতে নগাঁৱৰ কন্দলিৰ কাফিতলি বামুণ গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীয়ে পকী ঘৰৰ দেৱাল ভাঙি ভঁৰালৰ ধান খাই চলালে উপদ্ৰৱ আনহাতে কঠিয়াতলিৰ গৰু বন্ধাটো বন্যহস্তীৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে চিচিটিভিত বন্দী হৈছে এই দৃশ্য তেজপুৰত বনৰীয়া মহৰ সন্ত্ৰাস তেজপুৰ চহৰৰ কুমাৰ গাঁৱত পুনৰ বনৰীয়া মহে আক্ৰমণত 4জন লোক আহত হৈছে ববিন নামৰ এজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বক্সাৰ মো বিশ্বৰ বজাৰলৈ নিয়াৰ প্ৰয়াস বাগানপাৰা আদাবাৰীৰ কৃষক উৎপাদক কোম্পানী লিমিটেড বাক্সাত থলুৱা কৃষকে উৎপাদন কৰা মৌৰ ৰস সুন্দৰকৈ পেকেটিং কৰি বজাৰ দখল কৰাৰ প্ৰয়াস কৰিছে বানৰ সময়তে ৰাজ্যত হুৰাহুৰে বৃদ্ধি পাইছে কেঁচা সামগ্ৰীৰ লগতে বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম Ahom Bongo Himantoborti Tamarhat Gohaigaon Hakpasoli Dramitia Hotorpra Aki Toka Pojanto Britiose. Tamulpur Bon Bhakar, Gospoli Rupon Kai Johosi Hofal Hamorni, Tamulpur to Exulapra Hadjulale Bon Mohocha Palangraha. Prata Luka Hongit Hadok Tata Hongitri Prabhat Hormar, John Mobaki, Pratik Borhodore, Ebaru, Nigasi Pamor Bahokra, Japon Krahoy, Prata Luka Hongit Hipigraki, John Modi. মহানগরী কটন বিশ্ববিদ্যালয়ৰ ডিআৰটিএৰ ইনডোৰ খেলপথাৰত এদিনীয়াকৈ অনুষ্ঠিত হৈছে টাংচুলু চ্যাম্পিয়নশিপ প্ৰতিযোগিতা। ৰাজ্য ক্ৰিকেট অনুৰাগীলৈ আন এক সুখবৰ দ্বিতীয়বাৰলৈ মহিলা এছিয়া কাপ টি20 ৰ বাবে টিম ইণ্ডিয়াত স্থান লাভ কৰিছে অসম কন্যা উমা ছেত্ৰীয়ে। ভাৰতৰ প্ৰাক্তন অধিনায়ক কেপ্টেইন কুল এমএছ ধোনীৰ উপজাতিৰ টিম ইণ্ডিয়াক তিনিটাকৈ মুখ্য আইচিচি ট্ৰফি জয়ৰ ক্ষেত্ৰত নেতৃত্ব দিয়া ধোনীৰ দেওবাৰে 43 বছৰত ভৰি দিলে। 22 July পৰা সংসদৰ বাজেট অধিৱেশন 23 জুলাইত কেন্দ্ৰীয় বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট। ৰাছিয়াৰ পিছত অষ্ট্ৰিয়ালৈ যাব প্ৰধানমন্ত্ৰী মোদী। বন্ধুত্বপূৰ্ণ সম্পৰ্ক শক্তিশালী কৰাৰ লক্ষ্যৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 9 জুলাইত অষ্ট্ৰিয়া ভ্ৰমণ কৰিব। 8 জুলাইৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিব আৰু এই ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনৰ সৈতে বিভিন্ন বিষয়ত কৰিব আলোচনা। ৰাছিয়া ভ্ৰমণৰ পিছত প্ৰধানমন্ত্ৰী মোদীয়ে 9 জুলাইত অষ্ট্ৰিয়া ভ্ৰমণ কৰিব দেশখনৰ শীৰ্ষ প্ৰতিনিধিৰ সৈতে বিভিন্ন বিষয়ত প্ৰধানমন্ত্ৰী আলোচনা কৰিব। প্ৰধানমন্ত্ৰী মোদীয়ে অষ্ট্ৰিয়াৰ চেঞ্চেলৰ আমন্ত্ৰণ ৰক্ষা কৰি এই দুদিনীয়া ভ্ৰমণ কৰিব। সোমবাৰে অসম মণিপুৰলৈ ৰাহুল গান্ধী পুৱা 9 বজাত শিলচৰত উপস্থিত হ'ব। ৰাহুল গান্ধী শিলচৰ বিমান বন্দৰৰ পৰা বিমানেৰে মণিপুৰলৈ যাব কংগ্ৰেছ সাংসদগৰাকী। দেওবাৰৰ পৰা আৰম্ভ পুৰীৰ ৰথ যাত্ৰা ভক্তি আৰু সাংস্কৃতিক সৌন্দৰ্য উৎসৱ পুৰীৰ ৰথ যাত্ৰা। Tinsukia Ban Piritor Kakot Montri Sanjay Kisan, Banakanta Akborhale Sahaja Samogri. Golapari Ban Poristiti Porjobekhon Kore Mukhyamantri Amrit Chandra Thakuria Commerce Senior Secondary Schoolot Sthapon Kora Ashroy Khibirot Uposthit Hoy, Banakantar Hoite Mot Binimoy Kore. Bujai Kopili Noy Rakhoton Kopili Nodir Ga Dhubole Goi Holir Samadhi Ghatil Ejon Kishoror. Dhekiajulir Hingorir Puthimari Sorot Arokkir Obhijanot Ostro Soho Charijonok Atok Kora Hoise. জুৰিয়াত দিল্লী আৰক্ষীৰ অভিযানত আটক হৈছে পাৰভেজ মুছাৰফ নামৰ এটা কুখ্যাত চাইবাৰ অপৰাধী মুছাৰফৰ পৰা জব্দ কৰা হৈছে 200ৰো অধিক সিম কাৰ্ড। তেজপুৰত উপদ্ৰৱ চলোৱা মহক ট্ৰেংকুলাইজ কৰা হৈছে অৱশেষত হেও মানিলে বন বিভাগৰ ওচৰত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু টাইগাৰ ৰিজাৰ্ভৰ মুঠ 233টা বন শিবিৰৰ 69টা বন শিবিৰ আজিও হৈ আছে জলমগ্ন। মানকাছাৰত আজিও অপৰিৱৰ্তিত বান পৰিস্থিতি জিলা আয়ুক্ত আৰু মানকাছাৰ বিধায়ক চৰণচল পৰিদৰ্শন দক্ষিণ হালমৰা মানকাছাৰ জিলাত বানপানী জলমগ্ন হৈ আছে 50 খনতকৈ অধিক গাঁও। মানকাছাৰ সমষ্টি সুকসৰ গোটাবাৰী আদি বিভিন্ন ঠাই এতিয়াও জলমগ্ন হৈ আছে জিলা আয়ুক্ত চক্ৰ বিষয়া বিধায়কৰ দলে পৰিদৰ্শন কৰিছে বান পীড়িত অঞ্চল। হাজুৰ বৰাহটিয়াৰ ব্ৰহ্মপুত্ৰ সুতিত দুখন ইঞ্জিনযুক্ত নাও আৰু এখন এছডিআৰএফৰ স্পীড বোটেৰে বনৰীয়া হাতী খেদাৰ চেষ্টা কৰে বন বিভাগে। আশ্ৰয় শিবিৰত থকা বানাকান্তৰ কাষত একাংশ সুহৃদয়বান লোক কলিয়াবৰৰ তিনিআলি শংকৰদেৱ শিশু নিকেতন বিদ্যালয়ত আশ্ৰয় গ্ৰহণ কৰা বানাকান্তক খাদ্য যোগান ধৰে সংগঠনটোৱে। শিক্ষা বিভাগৰ বিৰুদ্ধে ক্ষোভ আছুৰ সেৱা আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰা বহু টেঙা মিঠা পালো বুলি মন্তব্য কৰে আছুৰ উপদেষ্টা সমুজ্জল কুমাৰ ভট্টাচাৰ্যই। আৱৰ্জনা আৰু মেটেকাৰ বিপদ পাতিছে নগাঁৱলৈ মেটেকাৰ বাবে নগাঁৱৰ পুৰণি গুদাম আৰু তেলিয়া গাঁৱৰ বিভিন্ন স্থানত আবদ্ধ হৈ পৰিছে কলং নৈ। ডিমৌ সমষ্টিত অপৰিৱৰ্তিত বান পৰিস্থিতি দেওবাৰে ডিমৌ সমষ্টিত বান পৰিস্থিতি নিৰীক্ষণ কৰোঁতে কথম্পিত দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়া। ৰাজ্যত বানপানী বিভীষিকাৰ মাজতে গোৱালপাৰা জিলাৰ পুথিমাৰী জগন্নাথ পাৰত এতিয়া দেখা গৈছে কৰুণ দৃশ্য মৃতদেহ সৎকাৰৰ বাবে এপুকু পানীত ভাঙি লৈ যাবলগীয়া হৈছে মৃতদেহ। কাজিৰঙাৰ মন্ত্ৰী কেশৱ মহন্ত কলিয়াবৰ সীমান্তৰ বাগৰিৰ ৰাষ্ট্ৰীয় উদ্যান প্ৰাথমিক বিদ্যালয়ৰ শিবিৰত থকা বানাক্ৰান্তৰ খবৰ লৈ অভাৱ অভিযোগৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। মঙললৈ জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা দৰং জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰে মন্ত্ৰীগৰাকীয়ে। কাজিৰঙাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত দিনে নিশাই কৰ্তব্য কৰি থকা বনকৰ্মীসকলৰ লগত মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে। ধেমাজিত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা দেওবাৰে ধেমাজি প্ৰেছ ক্লাবত অনুষ্ঠিত এক অনুষ্ঠানত অংশ লয় অজিত কুমাৰ ভূঞাই। অসমৰ বান সমস্যাক লৈ সৰব হৈ পৰে অজিত কুমাৰ ভূঞা বানপানীক লৈও ৰাজনীতি কৰে অসম চৰকাৰে বুলি মন্তব্য কৰে অজিত ভূঞাই। ডিমৰীয়াৰ মালৈবাৰীত বানাক্ৰান্তৰ মাজত অভিনেতা যতীন বৰা কলং নৈৰ বানে ক্ষতিগ্ৰস্ত কৰা লোকসকলক সাহায্য আগবঢ়ালে যতীন বৰাই। ধৰণী ধুনিয়া কৰিবলৈ চণ্ডীগড়ৰ পৰা গছ ৰোপণ কৰিবলৈ মহানগৰীলৈ আহিল মহিলাৰ এটা সজাতি দল হৰিয়ম স্মাইল নামৰ সংস্থাটোৱে দেশৰ 17খন চহৰত ৰোপণ কৰিছে গছপুলি মহানগৰী সোনাপুৰৰ ৰাজস্ব অন্তৰ্গত ক্ষেত্ৰীৰ দুৰুং অঞ্চলত ৰথ যাত্ৰা কাৰ্যসূচী কেবা সহস্ৰাধিক ধৰ্মপন্থ ৰাইজে সমগ্ৰ অঞ্চল পৰিভ্ৰমণ কৰাৰ অন্তত এই ৰথ যাত্ৰাৰ সামৰণি পৰে মহানগৰী জয়নগৰত মুকলি কৰা হয় একুপ্ৰপ নামৰ এটা ডায়াগনষ্টিক চেণ্টাৰ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ